কবিতাৰ শিৰোনাম প্ৰতি। কবি ইমামুল হক, আবৃত্তিকাৰ জোনাক নিশা। প্ৰথম বিশ্ববিদ্যালয়ৰ বাকৰিত দূৰৈৰ পৰা দেখোঁতে হিন্দী চিনেমাৰ নায়িকা যেন লাগিছিল। তোমাৰ ওখ চেণ্ডেলৰ লয়লাস খোজত ওচৰৰ পৰা চাওঁতে বিট চকুৰ সিপাৰৰ পৃথিৱীত দেখিছিলোঁ অলেখ সপোনৰ জেউতি। আছিল সদায় তোমাৰ ওঠত মন জয় কৰিব পৰা হাঁহি। তোমাক লৈ বহু ল'ৰাৰ বুকুত মেলিছিল সপোনৰ নপাহি। নিমিষতে দিছিল আমোহাৰি। পবিত্ৰ প্ৰেমৰ শিক্ষণত সুখ অথবা হাঁহিৰ কাৰণ হ'বলৈ বিচাৰিছিলা। বিশালতাক ভাল পাইছিলা, সেয়ে চাগে বুকুৰ পৰিধি বিশাল। নাৰী হৈ নদী তুমি সঁচাই অনন্য।